নমস্কার স্বাগতম ইয়া বিগ ব্রেকিং স্টুডিওত মই গীতাশ্রী আর প্রথমে গুরুত্বপূর্ণ খবর মিজোরামর বৃহৎ পরিমাণৰ ড্রাগস জব্দ করা হৈছে বৃহৎ পরিমাণৰ ড্রাগস মিজোরামত জব্দ কৰিছে 2 কেজিৰ অধিক নিষিদ্ধ হেৰোইন জব্দ করা হৈছে আৰু এই হেৰোইনৰ লগতে দুজনকৈ লোককো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা দুয়ো গৰাকীয়ে পতি পত্নী এই দম্পতীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰি সুধাপোছা আৰম্ভ কৰিছে দুয়োৰে পৰা জব্দ কৰিছে ডেটোনেটৰ আৰু জেলাটিনো অবশ্যে কি ধরনে এই সামগ্রীখিনি কোর পৰা কলৈকে নিয়াৰ পৰিকল্পনা কৰিছিল আৰক্ষীৰ সঠিক তদন্তত গোটেইখিনি ঘটনা আহিব পোহৰলৈ এই অভিযান চলিছিল আৰক্ষী আৰু আসাম ৰাইফলছৰ একেলগে আৰক্ষী আৰু আসাম ৰাইফলছে চলোৱা অভিযানত এই পতি পত্নীহালক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে লগতে মিজোৰামত বৃহৎ পৰিমাণৰ এই ড্ৰাগছ জব্দ কৰিছে 2 কেজিৰ অধিক নিষিদ্ধ হেৰোইন জব্দ কৰিছে হেৰোইনৰ সৈতে দুজন লোকক গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰা এই দুয়োগৰাকী পতি পত্নী পুৰুষ মহিলা দুয়োগৰাকীকে তেওঁলোকক জেৰা কৰি আছে ইফালে ডিটোনেটৰ আৰু জিলেটিনো উদ্ধাৰ কৰিছে আৰক্ষী আৰু আসাম ৰাইফলছে অভিযান চলাইছিল উদ্ধাৰ হোৱা হেৰোইনখিনিৰ মূল্য প্ৰায় 71 লাখ 79 হাজাৰ টকা নগাঁৱত ঘটি গ'ল এটা ভয়ংকৰ ঘটনা সম্পত্তিৰ বাবে ভাতৃক গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টা কৰিলে ককায়েকে আৰু এই ঘটনাৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ককায়েক দীপক দাসৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে শিশিৰ দাস মটৰচাইকেলেৰে ঘৰলৈ গৈ থকা অৱস্থাতে শিশিৰ দাসক পিছফালৰ পৰা গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টা কৰে জ্যেষ্ঠ ভাতৃ দীপক দাসে নগাঁও চহৰৰ বেংগলীপট্টিত সংঘটিত হৈছে এই ঘটনা দুৰ্ঘটনা সংঘটিত কৰি নগাঁও সদৰ থানা দীপক দাসে আত্মসমৰ্পণ কৰে আৰু সম্পত্তিৰ লোভৰ বাবে জ্যেষ্ঠ ভাতৃয়ে ভাতৃক এই ধরনে হত্যা কৰিবলৈ বিচৰা গোটেই ঘটনাটোক লৈ নগা তীব্র চাঞ্চল্যৰ সৃষ্টি হৈছে আৰক্ষী ইতিমধ্যে গোটেই ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আমি বাহনখন দেখুৱাইছো আপোনাক A01BG সিরিজৰ এখন বাহন আৰু মটৰচাইকেলে গৈ থকা ভায়েকক খুন্দিয়াইছে ককায়েকে গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টা কৰিলে ককায়েকে ককায়েক দীপক দাসে খুন্দা মাৰিলে আৰু তাৰ পিছতে এই গোটেই ঘটনাটোত ভাতৃ শিশিৰ দাস গুৰুতৰভাৱে আহত হৈছে মটৰচাইকেলেৰে গৈ থকা অৱস্থাতে শিশিৰ দাসক পিছফালৰ পৰা গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টা কৰিছিল জ্যেষ্ঠ ভাতৃ দীপক দাসে দীপক দাসক ইতিমধ্যে আৰক্ষীয়ে সোধাপোছা কৰিছে নগাঁও চহৰৰ বেংগলীপট্টিত সংঘটিত হৈছে এই ঘটনা না না মই গাড়ী লৈ আহিছিলোঁ সিও আগলৈ আহিলে মোৰ অলপ মানে অলপ থানালৈ আহি গলো মই মানুহে উঠালে ই কৰিলে উঠিলেহি কিমান হৈছে ঘটনাটো এই 10টামান হ'ব এখন গাড়ীয়ে আপোনাৰ নিজৰ মানে হেৰিটো কি কয় আপোনাৰ ভায়েক আৰু ককায়েকৰ ক্লেছৰ মাজত তো তেওঁলোকে মানে কিবা এটা এক্সিডেণ্ট কৰিলে তো মাৰি দিলে এইখন বাইক তো তেওঁক মানে খুন্দিয়াই পেলাই মোৰ ঘৰ আগত গৈ পেলাই গাড়ীখন মানে হেৰি পাল্টি খাবলৈ লৈছিল কিন্তু মোৰ ঘৰ আগত অলপ শিলগুটি পৰি আছিল চ' দেট তেওঁলোক মানে হেৰি হ'ল গাড়ীখন কি গাড়ী আছিলে WR-V বৰপেটা সংসদীয় সমষ্টিৰ প্ৰাৰ্থীক লৈ এতিয়াও সহমতত উপনীত হোৱা নাই বিৰোধী শিবিৰ কংগ্ৰেছে ইতিমধ্যেই প্ৰকাশ কৰিছে বৰপেটা সমষ্টিৰ প্ৰাৰ্থীৰ নাম কংগ্ৰেছে দীপ বায়নক সমষ্টিটোত প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আনহাতে বিৰোধী ঐক্যত থকা আন এটা দল CPIM-এও সমষ্টিটোত মনোৰঞ্জন তালুকদাৰক প্ৰক্ষেপ কৰিছে বিৰোধী ঐক্য মঞ্চই বাওঁপন্থী দলটোক এখনো আসন এৰি নিদিয়াক লৈ অসন্তুষ্ট হৈ দলীয় প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলে দলটোৱে একে সময়তে প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰে পুনৰবাৰ কংগ্ৰেছক এই সন্দৰ্ভত বিবেচনা কৰিবলৈ আহ্বান জনাইছে অৰ্থাৎ কংগ্ৰেছ প্ৰাৰ্থীক সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা নকৰিবলৈ অনুৰোধ জনাইছে মনোৰঞ্জন তালুকদাৰে কেৱল মনোৰঞ্জন তালুকদাৰে নহয় বিৰোধী ঐক্য মঞ্চত থকা ৰাজ্যৰ দলৰ পৰা সভাপতি অখিল গগৈয়েও বৰপেটা সমষ্টিত কংগ্ৰেছক প্ৰাৰ্থীক প্ৰত্যাহাৰ কৰি CPIM-ৰ প্ৰাৰ্থীজনক বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী হিচাপে নিৰ্বাচনত সহায় কৰিবলৈ আহ্বান জনাইছে CPIM-ৰ প্ৰাৰ্থীগৰাকীৰ হৈ মাত মাতি কংগ্ৰেছক অখিলৰ এৰাদৰে একেটা অনুৰোধকে জনাইছে আঞ্চলিক গণমৰ্চাৰ আহ্বায়ক অজিত কুমাৰ ভূঞাই বৰপেটা লোকসভা সমষ্টিৰ কাৰণে CPIM দলৰ মনোৰঞ্জন তালুকদাৰৰ কাৰণে প্ৰাৰ্থিত্ব এৰি দিবৰ কাৰণে কংগ্ৰেছ দলক মই বিনম্ৰভাৱে অনুৰোধ জনাই আহিছোঁ
কংগ্রেস দলক ইতিমধ্যে সেই কথাখিনি ধুনিয়াকে কোয়া হয়েছে, কেবাবারও আলোচনা বিলোচনা করা হয়েছে, আর এতিয়া সেইকারণে CPIM আর কংগ্রেস দল দুইটার মাজত আলোচনা বিলোচনা চলি আছে। আশা করো আমি বরপেটা লোকসভা সমষ্টিটো আমি মনোরঞ্জন তালুকদার সর্বসম্মত প্রার্থী রূপে CPIMক সর্বসম্মত প্রার্থী রূপে পামগৈ, আর যদি পাও তেতিয়াহলে ময়ও তাতো 24 ঘণ্টা দিবলৈ চেষ্টা করি। এতিয়া আমার প্রার্থী যখন তালিকা ওলালে তার পিছতো হয়তো সকলো সন্তুষ্ট হওয়া নাই, বিশেষকৈ CPIMৰ বৰপেটা আসনখন। এখন আমি এতিয়াও কৈছোঁ কংগ্ৰেছক, বহু মানুহে স্বাক্ষৰ কৰি দিছে যে এইটো বিৰোধীৰ স্বাৰ্থত, বিজেপিৰ ঘৰুৱাৰ স্বাৰ্থত এই আসনখন এৰিলে ভাল আছিল, এইটো কথা বেলেগ। ইফালে বৰপেটাৰ আসনখন CPIMক এৰি দিয়াৰ দাবী জনাইছে কংগ্ৰেছৰ হাইকমাণ্ডলৈ পত্ৰ পঠিয়ালে 77 জন বিশিষ্ট নাগৰিক তথা বুদ্ধিজীৱীৰ দলে। বৰপেটা সমষ্টিটো কংগ্ৰেছে পুনৰ বিবেচনা কৰি যাতে CPIMক এৰি দিয়ে তাৰ বাবে কংগ্ৰেছ হাইকমাণ্ডলৈ পত্ৰ লিখি এই আহ্বান অসমৰ বুদ্ধিজীৱীসকলৰ। আনহাতে বিৰোধী ঐক্য মঞ্চ একত্ৰিত হৈ বৰপেটাত নিৰ্বাচন খেলিলেহে বিজেপিক পৰাজিত কৰিব পাৰিব বুলি মন্তব্য বৰপেটা জিলা CPIMৰ সম্পাদক আজিজুৰ ৰহমানৰ। অসমৰ এই শ্ৰেষ্ঠ বুদ্ধিজীৱীসকলক আমাৰ পক্ষৰ পৰা আমি অশেষ ধন্যবাদ জনাইছোঁ, আৰু আমি তাৰ লগতে আমিও দাবী জনাইছোঁ, অনুৰোধ কৰিছোঁ কংগ্ৰেছ দলক যে এই মুহূৰ্তত বিজেপি দলক পৰাভূত কৰাৰ কাৰণে তেখেতসকলে যাতে তেখেতসকলৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰে। মানৱতা আৰু ৰাজনৈতিক প্ৰেক্ষাপটত যদি বিজেপিক পৰাজয় কৰিব বিচাৰে, তেওঁলোকেও বিচাৰিছে যিহেতুকে, স্বাভাৱিকতে তেওঁলোকে এই কথাটো মানি লোৱা উচিত। কাৰণ আগৰ যিটো প্ৰেক্ষাপট আছিলে কংগ্ৰেছ দলৰ পক্ষৰ পৰা আমাৰ CPIM দলক কৈছিল আপোনালোকে এই বিৰোধী মঞ্চত থাকিব লাগে আৰু বিজেপিক দেশৰ শাসনৰ গাদীৰ পৰা পৰাভূত কৰিব লাগিলে, আমি সকলো দল কৰ্তব্যবদ্ধ হ'ব লাগে আৰু এই ক্ষেত্ৰত বৰপেটা লোকসভা সমষ্টিটো CPIM দলক দিয়া উচিত, আমি এইটো বিবেচনা কৰিছোঁ আৰু প্ৰাৰ্থীজন মনোৰঞ্জন তালুকদাৰ হ'লে ভাল পায়। বিৰোধী ঐক্য মঞ্চ 13+1 ফৰ্মুলাৰে ইতিমধ্যে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে যুঁজা চলাইছে। লখিমপুৰৰ প্ৰাৰ্থী এতিয়াও চূড়ান্ত কৰিব পৰা নাই আৰু তাৰ বাবে বৰপেটাক লৈ সংঘাত অব্যাহত আছে বিৰোধী ঐক্য মঞ্চৰ মাজত। বৰপেটাৰ পৰা আমাৰ সাংবাদিক নিৰঞ্জন দাসৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। নিৰঞ্জন, এতিয়া 77 গৰাকী বুদ্ধিজীৱীয়ে কংগ্ৰেছ হাইকমাণ্ডলৈ পত্ৰ লিখিবলগীয়া হৈছে, কংগ্ৰেছক যি সিদ্ধান্ত সেই সিদ্ধান্ত পুনৰ বিবেচনা কৰিবলৈ আহ্বান জনাইছে, গতিকে কেনেদৰে চলিছে বৰ্তমান বতাহ বৰপেটাত? বিৰোধী ঐক্য মঞ্চই এটা সিদ্ধান্তত উপনীত হ'ব নে নহয়? নিশ্চয়কৈ চাওক, কথাটো আচলতে এনেকুৱা যে যদি বিৰোধী ঐক্যমঞ্চ একত্ৰিত নহয় তেনেহ'লে বৰপেটা সমষ্টিটো নিশ্চয়কৈ AGP BJP যি মিত্ৰজোঁট, মিত্ৰজোঁটৰ পক্ষত যোৱাটো একেবাৰে নিশ্চিত। কাৰণ যি বিৰোধী ঐক্যৰ এই যি ভোট বিভাজন হ'ব, কাৰণ দেখা গৈছে যে দুলু আহমেদেও ইতিমধ্যে তেওঁ কৈছে যে AGP দুলু আহমেদে কৈছে তেওঁ ভোট তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব। ঠিক তেনেদৰে কংগ্ৰেছৰ পৰা দীপ বায়নে অৱতীৰ্ণ হ'ব। আনহাতে তৃণমূল কংগ্ৰেছৰ আবুল কালাম আজাদ তেখেতেও অৱতীৰ্ণ হ'ব। ঠিক তেনেদৰে মনোৰঞ্জন তালুকদাৰে ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰ বহুত আগৰ পৰাই চলাই আছে। গতিকে এইটো নিশ্চিত যে যদি বিৰোধী ঐক্যৰ এজন প্ৰাৰ্থী নহয় তেনেহ'লে এইটো বৰপেটা সমষ্টিটো AGP BJP মিত্ৰজোঁটৰ ফালে নিশ্চয়কৈ যাব। কাৰণ তেওঁলোকৰ যি সাংগঠনিক শক্তি BJP সম্পূৰ্ণৰূপে ইয়াত লাগি আছে, তেওঁলোকৰ সাংগঠনিক শক্তি ভাল। ঠিক তেনেদৰে AGP সাংগঠনিক শক্তি আছে বঙাইগাঁও, যদি চাই আপুনি বঙাইগাঁওখন গোটেইখন ফণীভূষণ চৌধুৰীৰ পক্ষতে আছে। ঠিক তেনেধৰণে যিকেইটা এইবাৰ নতুনকৈ যি সমষ্টি হৈছে হাজো, নলবাৰী, টিহু, বাচ্চা বজালি, ঠিক তেনেদৰে ভৱানীপুৰ, সৰভোগ, এই গোটেই সমষ্টিখিনিত কিন্তু মিত্ৰজোঁটৰ যদি প্ৰাৰ্থী এটা প্ৰাৰ্থী নহয় তেনেহ'লে AGP BJP যি মিত্ৰ এতিয়াও এটা সিদ্ধান্তত উপনীত হ'ব পৰা নাই। বিৰোধী ঐক্য মঞ্চৰ কেইবাটাও দলে নিজাববীয়াকৈ প্ৰাৰ্থী প্ৰক্ষেপৰ চিন্তা চৰ্চা কৰি আছে আৰু তাৰ মাজত কংগ্ৰেছক এই আহ্বান জনাইছে বাৰে বাৰে বিৰোধী ঐক্য মঞ্চই সিদ্ধান্ত বিবেচনা কৰিবলৈ। সংযুক্ত হৈ থাকক নিৰঞ্জন, আপুনি আমাৰ সৈতে, আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল সৈতে আমি সংযুক্ত হৈছোঁ। বিপুল, সমীকৰণ এতিয়াও মিলা নাই বৰপেটাক লৈ, কাৰণ বিৰোধী ঐক্য মঞ্চই CPIMে প্ৰাৰ্থিত্ব বিচাৰি আহিছে বৰপেটা সমষ্টিৰ পৰা, ইতিমধ্যে নিজাববীয়াকৈ প্ৰাৰ্থী ঘোষণা কৰিছে, কংগ্ৰেছক বিবেচনা কৰিবলৈ আহ্বান জনাইছে, কংগ্ৰেছ হাইকমাণ্ডলৈ পত্ৰ প্ৰেৰণ কৰিবলগীয়া হৈছে বুদ্ধিজীৱীসকলে, গতিকে কি হ'ব পাৰে বৰপেটাৰ এই সমীকৰণ?
স্যার জয়ন্ত, আপনি অত্যন্ত গুরুত্বপূর্ণ প্রশ্ন করেছে। আমি যদি এইবারের নির্বাচনের প্রেক্ষাপটত চাও, তেতিয়াহলে বরপেটা লোকসভা সমষ্টি এটা অন্যতম গুরুত্বপূর্ণ সমষ্টি, আর এই সমষ্টিটির পর 1991 চনত আর 96 চনত তেতিয়া 91 চনত অসম গণ পরিষদ দলের সাংসদ আছিল, কিন্তু তারপিছতো সিপিআইএমে তারপর এমপি জিকাই আনিবলৈ সক্ষম হয়েছিল উদ্ধব বর্মনক, আর তেখেতে একেরাহে 10 বছর বরপেটাক প্রতিনিধিত্ব করেছিল। গতি সেই কারণে তেখেতসকলে ভাবিছে যে সিপিআইএমে এইবার বরপেটাত সুবিধা করব পারিব, আর নিরঞ্জনে কোয়া ধরনের বহুদিন আগের পর সেই কারণে সমষ্টিটোত একটা নির্বাচনী প্রচার চলাই আছে, আর বিরোধী ঐক্যমঞ্চ ফলের পরও ভাবা হয়েছিল যে এজনেই প্রার্থী হব, কিন্তু যেটা কংগ্রেস যে দিব্যায়নক প্রক্ষেপ করলে আর এটা অজাপর পর দুলু আহমেদও মনোনয়ন পত্র দাখিল করব, গতি বিরোধী শিবিরত যেটা তিনটা ভাগত ভাগ হব, তো নিশ্চয়কই এই এই ক্ষেত্রে মিত্রজোটের লাভান্বিত হব। কিন্তু জয়ন্ত, সমান্তরালকে একটা কথা কব লাগবে যে ইয়াত কিন্তু যদি এজন প্রার্থী হল হয় কিন্তু ফাইট কিন্তু বিরাট টাফ হলহেতেন, কারণ কিয় আপনি যদি চাই সমান সমান বিধায়ক আসে একবারে, আপনি বঙ্গাইগাঁওয়ের যদি চাই বঙ্গাইগাঁও ফণীভূষণ চৌধুরী নিজে বিধায়ক, তার ওসরতে যদি বরপেটা চাই সেটা কংগ্রেসের বিধায়ক আছে তাত আব্দুল আব্দুল মন্ডল, আর ঠিক তেনেকে আপনার আব্দুল রহিম আছে আহমেদ, হল বরপেটার, আর ওসরতে আপনার পাকা বেতবাড়ি যে সমষ্টি তাত আছে আপনার জাকির হোসেন সিকদার কংগ্রেসের বিধায়ক, আর যদি ওসরতে ভবানীপুর চাই তেতিয়ালে ভবানীপুর আপনার বিজেপির বিধায়ক আছে ফণী তালুকদার, ওসরতে আপনার যেটো মনোরঞ্জন তালুকদার নিজে একটা সমষ্টি আপনার বিধায়ক হয়ে আছে তারপর, গতি বিরোধী আর শাসকের সমান সমান বিধায়ক, আপনি যদি বজালি সমষ্টির বিধায়ক হিসাবে পাটাসার কুচি বর্তমান তার রঞ্জিত দাস আছে, ধর্মপুর আপনার চন্দ্রমোহন পাটোয়ারী আছে, নলবাৰীত জয়ন্ত মল্ল, কিন্তু বরক্ষেত্রীত আকো কংগ্রেসের বিধায়ক আছে দিগন্ত বর্মন, গতি যদি আসলে বিরোধী বা শাসকের যদি এজন এজন ক্যান্ডিডেট হলহেতেন তেতিয়ালে একেবারে আপনার 45 বা 55 তেনেকা ফাইট হলহেতেন, কিন্তু এতিয়া যদি 3 জন প্রার্থী থাকে স্বাভাবিকতা আপনি বুঝি পাইছে যে কেনে ধরনের হব অঙ্ক, গতি এতিয়াও কিন্তু অখিল গগৈ হোক বা মনোরঞ্জন তালুকদার বা প্রার্থী আর অজিত কুমার ভূঁয়া সকলে আসলে আবেদন জানাইছে, আর বহু বুদ্ধিজীবী স্বাক্ষর করেছে যে কংগ্রেসক হাইকমান্ডক জানাইছে জিতেন্দ্র সিংক বা রাহুল গান্ধীক যে এজন প্রার্থী করব পারে নাকি, আপনার দিব্যায়নের প্রার্থিত্ব প্রত্যাহার করব নাকি, কিন্তু যদি মানে সাংবাদিক হিসাবে যদি মই গোটে কথা বিবেচনা করে চাও বা যদি মই আপনার সূক্ষ্মভাবে বিচার করো তাহলে জানিপরা যায় যে কংগ্রেসে তার প্রার্থিত্ব প্রত্যাহার নকরে, কারণ তেওঁলোকেও আজি 6-7 দিন হয়ে গেল ঘোষণা করা, ইতিমধ্যে দিব্যায়নে তাতে বরপেটা অঞ্চল পৰা বঙাইগাঁৱৰ পৰা একেবাৰে হাজো শুৱালকুছি অঞ্চললৈকে বিভিন্ন সমষ্টিত তেওঁ সোমাইছে, গতিকে কংগ্ৰেছৰ যিটো ভোট বেংক আছে সেই ভোট বেংকটো যদি তেওঁ ভোট পায় বা দুলু আহমেদেও নিজৰ যথেষ্টখিনি ভোট আছে সেইখিনি ভোটো পায়, মনোৰঞ্জন তালুকদাৰে নিজৰ বাওপন্থীৰ যিখিনি চিন্তাধাৰাৰ ভোট আছে বা যিখিনি বিবেকবান ভোট আছে সেইখিনি যদি ভোট পায়, গতিকে তিনিটা ভাগত ভাগ হৈ গলে মিত্ৰজোঁটৰ প্ৰাৰ্থীয়ে কিন্তু ফ্ৰণ্ট ফুটত থাকিব। জয়ন্ত নিশ্চয় ধন্যবাদ বিপুল, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। সবিস্তাৰে আপুনি এই সমীকৰণ আগবঢ়ালে এইখিনি মুহূৰ্তত, কাৰণ প্ৰতিটো দলেই যদি নিজাববীয়াকৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰে তেতিয়াহ'লে এই বৰপেটাৰ ৰণখন কেনেকুৱা হ'ব সেয়া স্বাভাৱিকতেই বুজি উঠিব পৰা যায়। নিৰঞ্জন আছে আমাৰ সৈতে। নিৰঞ্জন, ইতিমধ্যে দিব্যায়নে প্ৰচাৰ অভিযানত নামি পৰিছে, বিপুলে সেই কথা জনাইছে, প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ সম্ভাৱনা তেনেই কম, গতিকে তেনেস্থলত কংগ্ৰেছৰ ফালৰ পৰা কিবা প্ৰতিক্ৰিয়া প্ৰকাশ কৰা হৈছে বৰপেটা কংগ্ৰেছৰ ফালৰ পৰা এই বিষয়টোক লৈ? আসলতে বরপেটা কংগ্রেসে এনে ধরনের কই আছে যে আমার সাংগঠনিক শক্তি বেশি আছে, আগরপরাই কই আছে এই সমষ্টিটো দাবি করে আছিল যে সাংগঠনিক শক্তি ইয়াতে বেশি আছে, গতি প্রার্থিত্ব দিব লাগে, প্রার্থী দিব লাগে। ঠিক তেনেদরে দিব্যায়নে আরো একটা কথা কৈছে যে মনোরঞ্জন তালুকদার আমার জ্যেষ্ঠ নেতা, আমি সদায় ফলো করো গোটেই কথাবিলাক আমি চাও, আসলতে বিধানসভাতে হওয়ায় বা বিধানসভাত বলিষ্ঠ যোর ভাষণ বা বলিষ্ঠভাবে বিধানসভাত কাম করে আছে, গতি বিধানসভাতে থাকক এনে ধরনের কথাও দিব্যায়নে কৈছে। আসলতে নিরঞ্জন ধন্যবাদ জানাইছো আপনাকো। আর এনেদরে এতিয়া বরপেটা নির্বাচনী রণ যথেষ্ট আকর্ষণীয় হয়ে উঠিছে। এক কথাত বিরোধী ঐক্যমঞ্চর দলসমূহর মাজত টনা আজোড়া অব্যাহত আছে, খোয়া কামোড়া অব্যাহত আছে বরপেটা সমষ্টিক লৈ। ইতিমধ্যে কংগ্রেস হাইকমান্ডলৈ পত্র প্রেরণ করেছে, এতিয়া কংগ্রেস হাইকমান্ডে কি ধরনের সিদ্ধান্ত লয় সেয়া লক্ষণীয় হব, আর তার মাজতে এতিয়া নির্বাচনী প্রচারত নামিছে প্রতিগৰাকী প্রার্থীয়ে বরপেটাত।
বৰপেটাৰ খবৰৰ পিছত এই মুহূৰ্তৰ আন এক বাতৰি। লক্ষীমপুৰৰ কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী হ'ব আজি ঘোষণা হ'বনে? কংগ্ৰেছ ৱৰ্কিং কমিটিৰ বৈঠক আছে আজি দিল্লীৰ কংগ্ৰেছৰ মুখ্য কাৰ্যালয়ত। এই বৈঠক বৈঠকত উপস্থিত কংগ্ৰেছৰ বহুকেইগৰাকী শীৰ্ষ নেতা। বৈঠকত উপস্থিত আছে প্ৰিয়ংকা গান্ধী, লগতে অজয় মাকে, জয়ৰাম ৰমেশ, মনীষ তিৱাৰী, ইফালে মুকুল বাস্তিক, অলকা লাম্বাকে ধৰি বহুকেইগৰাকী কংগ্ৰেছৰ শীৰ্ষ নেতা। শচীন পাইলটক দেখা গৈছে একেধৰণে। আৰু এই যি বৈঠক, ইয়াৰ পোনপটীয়া দৃশ্যাংশ আমি বৈঠকৰ আপোনালোকক দেখুৱাইছোঁ। এই বৈঠকখন দিল্লীৰ বৈঠক। বৈঠকত অৱশ্যে কিমান সিদ্ধান্ত যি প্ৰাৰ্থী সম্পৰ্কীয় লোৱা হ'ব সেয়া এতিয়াকৈ কৈ দিব নোৱাৰি, কিন্তু এই বৈঠকখন আগন্তুক যিহেতু কংগ্ৰেছৰ সৰ্বোচ্চ যি কমিটিৰ বৈঠক, ইয়াৰ কংগ্ৰেছ ৱৰ্কিং কমিটিৰ বৈঠক, এই ৱৰ্কিং কমিটিৰ বৈঠকত নিৰ্বাচন সম্পৰ্কীয় নিশ্চিত গোটেই কথা বতৰাবোৰ আলাপ আলোচনা হ'ব। ৰিয়াদ মনীষ তিৱাৰী, বুকুল ৱাস্নিক, অলকা লাম্বাকে ধৰি শচীন পাইলট, লগতে কংগ্ৰেছ ৱৰ্কিং কমিটিৰ এই বৈঠকত দেখা গৈছে প্ৰিয়ংকা গান্ধীক, জয়ৰাম ৰমেশক, অজয় মাকেন আছে উপস্থিত। এইধৰণে দেখা গৈছে দিল্লীত তৎপৰতা কংগ্ৰেছৰ, কিন্তু কংগ্ৰেছৰ পৰৱৰ্তী তালিকাখন কেতিয়া ওলাব, কংগ্ৰেছৰ পৰৱৰ্তী তালিকাখনৰ লগতে লখিমপুৰৰ যি প্ৰাৰ্থী হ'ব সেই প্ৰাৰ্থীৰ নাম ঘোষণা কৰিবনে, সেই বিভিন্নটা প্ৰশ্ন আছে। আৰু এই মুহূৰ্তত আমি দৃশ্য পোনপটীয়াকৈ আপোনালোকক দেখুৱাইছোঁ সন্মুখত নিৰ্বাচন আৰু নিৰ্বাচনী প্ৰেক্ষাপটত বিজেপি এখনৰ পিছত এখন কেণ্ডিডেট যি তালিকা সেয়া প্ৰকাশ কৰিছে, কিন্তু কংগ্ৰেছৰ বেলিকা কংগ্ৰেছ বহিছে বৈঠকত। আৰু আজি এই বৈঠকখনত নিৰ্বাচন সম্পৰ্কীয় আগন্তুক বহুখিনি গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'ব দলটোৱে। শিৱসাগৰৰ খবৰ এই মুহূৰ্তত ব্ৰেকিং নিউজ। শিৱসাগৰত সন্দেহজনক সামগ্ৰী উদ্ধাৰ কৰা হৈছে। এটা জাৰত বিস্ফোৰক সামগ্ৰী থকাৰ সন্দেহ কৰা হৈছে। ডিমৰ নিতাই পুখুৰীৰ পাৰলগুৰিত উদ্ধাৰ কৰা হৈছে সেই জাৰটো। মাটি খান্দি থাকোঁতে ওলাইছে সেই জাৰটো। ঘটনা সন্দৰ্ভত আৰক্ষীক অৱগত কৰিলে স্থানীয় লোকে, আৰু আৰক্ষীক অৱগত কৰাৰ পিছতে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে। আচলতে জাৰ এটা উদ্ধাৰ কৰা হৈছে আৰু এই জাৰটোৰ ভিতৰতে কোনো বিস্ফোৰক সামগ্ৰী থাকিব পাৰে বুলি সন্দেহ কৰা হৈছে। মাটি খান্দোতে মাটিৰ পৰা ওলাইছে সেই জাৰটো। এই মুহূৰ্তত ফোন যোগে শিৱসাগৰৰ আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে সংযুক্ত হৈছো। প্ৰদীপ, এটা জাৰ দেখিছো আমি, ষ্টীলৰ জাৰ সম্ভৱতঃ সেয়া, তাত কি থাকিব পাৰে, কেনেকৈ উদ্ধাৰ হল, কত উদ্ধাৰ হল, আৰু আৰক্ষীয়ে কি কৈছে? হয় গীতাশ্ৰী, আজি কিছু সময় পূৰ্বে পথাৰত মাটি খান্দি আছিলে স্থানীয় কেইজনমান যুৱক যুৱতীয়ে। এইটো হৈছে ডিমু নিতাইপুখুৰী পাৰলগুৰিত, ডিমু আৰক্ষী থানাৰ অন্তৰ্গত এলেকা, আৰু তাত মাটি খান্দি থাকোঁতেই কেইজনমান লোকে সেই তলৰ পৰা মাটিৰ তলত এই জাৰটো পাই, আৰু তাত যিহেতু কিছু ৱাৰ ওলাই আছে, সেইদৰে কিছুমান সামগ্ৰী ওলাই আছে, গতিকে তাত সন্দেহ কৰিছে যে সেইটো বোম হ'ব পাৰে বা আন কোনো বিস্ফোৰক সামগ্ৰী হ'ব পাৰে। সেয়ে তেওঁলোকে ততাতৈয়াকৈ আৰু তাৰপিছতে ডিমো আৰক্ষী সত্যজিৎ বৰঠাকুৰসহ এটি দলে সেই সামগ্ৰীটো বৰ্তমান উদ্ধাৰ কৰিছে। সন্দেহজনক বিস্ফোৰক সামগ্ৰীখিনি উদ্ধাৰ কৰি বৰ্তমান পৰীক্ষা কৰিবলৈ তেওঁলোকে সাজু হৈছে। যিহেতু তাত কি আছে এতিয়ালৈকে নিশ্চিত ক'ব পৰা হোৱা নাই, হয়তো বোমো থাকিব পাৰে, গতিকে সেই ভিতৰত তেওঁলোকে হাতেৰে সেই কাম নকৰি তেওঁলোকে আন যি যাৱতীয় সামগ্ৰী আছে পৰীক্ষা কৰা, সেই পৰীক্ষা ব্যৱহাৰ কৰি কিছু সময় পিছতে পৰীক্ষা কৰিব, তাৰপিছতে নিশ্চিত হ'ব পৰা যাব আচলতে এয়া প্ৰকৃততে বোম বা বিস্ফোৰক কিবা তেনেকুৱা সামগ্ৰী তাত থাকিব পাৰে নেকি। স্বাভাৱিকতে নজৰ ৰাখিব এই ঘটনাৰ ওপৰত। আমি যিধৰণে আৰক্ষী তদন্ত বা আৰক্ষীয়ে যিধৰণে কথা বতৰাখিনি আগবঢ়াই লৈছে আমি আমাৰ দৰ্শকক জনাই যাম, কিন্তু এই ঘটনাটোক লৈ ডিমৰ নিতাই পুখুৰী পাৰলগুৰিত ব্যাপক চাঞ্চল্য এতিয়া সৃষ্টি হৈছে। মাটি খান্দোতে এই জাৰ এটা উদ্ধাৰ কৰা হৈছে, জাৰটোত কোনো বিস্ফোৰক সামগ্ৰী আছে নেকি, বোমা আদি কিবা থাকিব পাৰে নেকি, সন্দেহ হৈছে সকলোৰে। সমগ্ৰ দেশৰ লগতে অসমতো বলিছে এতিয়া নিৰ্বাচনী গৰম বতাহ। ব্যতিক্ৰম নহয় দৰং ওদালগুৰি লোকসভা সমষ্টিও। দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ ঘৰে ঘৰে উন্নয়নৰ বাৰ্তালৈ ভোট ভিক্ষা খুজিছে BTRৰ কাৰ্যবাহী সদস্য দিগন্ত বৰুৱাই। দৰং ওদালগুৰিৰ বিভিন্ন স্থানৰ লগতে টংলা চহৰৰ বিভিন্ন ঠাইত ভোট ভিক্ষা কৰিছে বিজেপিৰ একাংশ নেতাকৰ্মীয়ে দিলীপ শইকীয়াৰ হৈ। বিগত পাঁচটা বছৰত কিমান উন্নয়ন হ'ল দৰং ওদালগুৰি সমষ্টিত, ৰাইজক কি কি সুধিব বা কি কি সুবিধা দিলে দিলীপ শইকীয়াই, ৰাইজে এইবাৰ কৰিব সাংসদৰ হিচাপ নিকাচ, আৰু তাৰ মাজতে সেয়া কেম্পেইনিং, ঘৰে ঘৰে প্ৰচাৰ অভিযান ঘৰে ঘৰে চলা পৰিলক্ষিত হৈছে। আৰু এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াইছে আমাৰ ওদালগুৰি সাংবাদিক ৰিপুণ জয়নাথৰ।
সন্মুখত লোকসভা নির্বাচন আর সকলো দলে প্রচার তুঙ্গত তুলিছে আর ব্যতিক্রম নহয় ওদালগুড়ি দরং লোকসভা সমষ্টির বিজেপির প্রার্থীগীর হয়ে বিটিআরর কার্যবাহী সদস্য দিগন্ত বড়ুয়াই ধারাবাহিকভাবে ঘরে ঘরে প্রচার চলা পরিলক্ষিত হয়েছে আর এই মুহূর্তে বিটিসির কার্যবাহী সদস্য দিগন্ত বড়ুয়া মূর আছে আর মানে পোনে পোনে জানিব বিচারিম কি কব যেহেতু আজি হাগ্রামা মহিলারে কৈছে যে 2 লাখ ভোটর ব্যবধানত বিজয় সাব্যস্ত করব আর যেহেতু 20 বছর একই নকলে বিজেপির প্রার্থী কেগড়ি তো হাগ্রামা মহিলার দেবর কথার মানে বাক্য শুনা নাই কিন্তু আপনার জড়িয়ে কইসো আমার বিজেপি কেন্ডিডেটক 2 লাখ ভোটের ব্যবধানত হারাম বলে কেছে কিন্তু মানে আপনার মিডিয়ার জড়িয়ে কইসো হয়তো টোটাল ভোট 2 লাখ পাব তাতক বেশি কারণ আপনাদের 11টা বিধানসভা সমষ্টিতে গঠিত এই দরং ওদালগুড়ি সমষ্টিত 5টা বিধানসভা সমষ্টিত কমিটি নাই তো সাংগঠনিক তৎপরতা নাই আপনাদেরও জানে সেই এই সমষ্টিবাসী রাইজ সকলে জানে তো মই এই কথাবিল আর বিশেষ কব না যাও মানে টোটাল ভোট 2 লাখ পাব বলে হয়তো ভুল লাগিলে কথাটা কোথাতে তো সেইটে নিশ্চয় কব খুঁজেছে আর মানে কো 20 বছরীয় ইতিহাসে দরং বাসী বা ওদালগুড়িবাসী রাইজে আমার ভারতীয় জনতা পার্টির সপক্ষে ইয়াত মতদান ভোটদান করে আছে ভারতীয় জনতা পার্টিকে নির্বাচিত করে পঠাইছে আর 20 বছরীয় এই ইতিহাস আমি রূপালী জয়ন্তী বর্ষলে আমি আগবাড়ি আছো কেন্দ্রত আমার প্রধানমন্ত্রী নরেন্দ্র মোদী দেবক তৃতীয়বারের বাবে আমি ভারতবর্ষ শাসনভার গতার কারণে ভারতবর্ষক চলবর কারণে আমি নেতৃত্ব দিবর কারণে আমি সন্মানীয় আমার প্রার্থী দিলীপ শইকীয়া দেবক আমি যিকোনো পরিস্থিতির বিনিময়ত আমি নির্বাচিত করে আমি পঠাম আর আমার মিত্রদল UPPL আর গণ পরিষদেও আমাক যথোপযুক্তভাবে সহায় করে আছে অহাকালিও আমার আমার যৌথ সভা হব তো মই আশা রাখি ইয়ার আগতেও কিন্তু BPFএ ইয়াত ক্যান্ডিডেট দিছিলে বা ইয়ার আগতেও এনেকা আমার ভারতীয় জনতা পার্টির প্রার্থীর এগেনস্টত ক্যান্ডিডেট আসে কিন্তু তার তো ফলাফল হওয়া নাই এইবেলেও তো মই আশা রাখি তো কি হেৰি আমি কিন্তু আগতকে বেশি ভোটের ব্যবধানত আমি আমার প্রার্থী দিলীপ শইকীয়া দেবক নির্বাচিত করি আজিও ঘোষণা হওয়া নাই লক্ষিমপুর লোকসভা সমষ্টির কংগ্রেসের প্রার্থীর নাম বিজেপির প্রার্থী তালিকা ঘোষণার প্রায় এপশে ঘল লক্ষিমপুর সমষ্টির বিজেপির প্রার্থী প্রদান বড়ুয়াই ইতিমধ্যে নির্বাচনী প্রচারে বহু দূর আগুয়াই গেছে বিপরীতে আজিলেক সমষ্টিট বিরোধী ঘোষণা করবা নাই কোনো প্রার্থীর নাম প্রার্থী ঘোষণা করবলে গৈ বারে বারে থমকিছে বিরোধী ঐক্য কংগ্রেসের নেতৃত্ব গঠিত বিরোধী ঐক্য ইতিমধ্যেই 13টা সমষ্টির প্রার্থী ঘোষণা করেছে যদিও এতিয়াও লক্ষিমপুরক লবপরা নাই চূড়ান্ত সিদ্ধান্ত অবশ্যই CPI সমষ্টিট প্রক্ষেপ করেছে প্রার্থী 2 মার্চত লক্ষিমপুর সহ 195টা সমষ্টির বাবে প্রথমখন প্রার্থী তালিকা ঘোষণা করেছিল বিজেপিয়ে শনিবারে নির্বাচন আয়োগে ঘোষণা করেছিল দেশের সাধারণ নির্বাচনের দিন প্রথম পর্যায়তে অর্থাৎ 19 এপ্রিলত লক্ষিমপুর লোকসভা সমষ্টিত অনুষ্ঠিত হব ভোটযুদ্ধ লক্ষিমপুরত কংগ্রেসের প্রার্থিত্ব প্রত্যাশী হিসাবে রানী নরহ আর উদয় শঙ্কর হাজরিকার নাম চর্চিত হয়ে আছে যদিও এই পর্যন্ত ঘোষণা করা নাই প্রার্থীর নাম অবশ্যই কংগ্রেস কেন্দ্রীয় নির্বাচনী কমিটিয়ে প্রকাশ করবলিয়া তৃতীয়খন সর্বভারতীয় তালিকাতেও লক্ষিমপুর সমষ্টির প্রার্থীর নাম প্রকাশ নাপালে লক্ষিমপুর সিটটিতে হিন্দিত যে পেহলে আপ পেহলে আপ তাক হয়ে আছে প্রথমতে দুজনে টিকিট বিচারছিল কিন্তু এতিয়া মই যেটো খবর পাইছো এজনে খেলিব বিচাৰে ইজনে কৈছে আপুনি খেলক ইজনে কৈছে আপুনি খেলক সেইকাৰণে সিদ্ধান্ত লব পৰা নাই আৰু ইতিমধ্যে তেওঁলোকে আমাক ওয়াক অভাৰে দিছে লক্ষিমপুৰ সিটত বহুত কিবা কৰিব লগা আছে বুলি মই ভবা নাই কথিত সাংবাদিক বলেন ভট্টাচার্যর সুতরাং পোনপটিয়া সম্প্রচারত সংযুক্ত হয়েছ বলেন লক্ষিমপুর সমষ্টি 19 এপ্রিলত হব ভোট গ্রহণ আজি 19 মার্চ মাজত মাত্র এটা মাহ বাকি আছে কিন্তু এতিয়াও কংগ্রেসে প্রার্থী চূড়ান্ত করবা নাই কিহর বাবে থমকি রবলগিয়া হয়েছে কিহর বাবে পিছ হুহকি রবলগিয়া হয়েছে কংগ্রেসে জয়ন্ত মন করা যায় যদি রানী নরহর কথাখিনি প্রায় 15 দিন ধরে দিল্লিত বাহর পাতি আছে আর একদরে দেখবলে পাওয়া গেছে সমষ্টিত এইবার বিশেষভাবে চর্চা থাকা উদয় শঙ্কর হাজরিকার নাম আছে গতি তেনে অবস্থাত যদি ইজনে আনজনের প্রার্থীর নাম ঘোষণা করা হয় তেতিয়াহলে অসন্তুষ্টির খবর বহিঃপ্রকাশ ঘটিব আর সেই ধরনে আসলে আশা করি এই মুহূর্তলকে সেই 2 প্রার্থীর কাক নিশ্চিত করলে তেখেত দল লাভান্বিত হব আর ক্ষোভ নাথাকিব
সেই দিকটো মীমাংসালৈকে আহিব পৰা নাই আৰু যাৰ কাৰণে দেখিবলৈ পোৱা গৈছে যে এখনৰ পিছত আনখনকৈ বৈঠক অনুষ্ঠিত হৈছে যদিও বা লখিমপুৰৰ প্ৰাৰ্থী কোন হ'ব এই মুহূৰ্তলৈকে নিশ্চিত কৰিব পৰা নাই কংগ্ৰেছে কংগ্ৰেছ নেতৃত্বই বাৰ বাৰ তেখেতসকলে আলোচনাত বহিছে যদিও বা সঠিক সিদ্ধান্তলৈ আহিব পৰা নাই আৰু দেখি যাৰ বাবে দেখিবলৈ পোৱা গৈছে যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনতে যিহেতুকে লখিমপুৰ সমষ্টি থাকিব আৰু 19 এপ্ৰিলতে ভোটগ্ৰহণ আৰু সেই 19 এপ্ৰিলৰ ভোটগ্ৰহণৰ সেই সময়ছোৱাৰ যদি চোৱা হয় আজি 19 তাৰিখ মাৰ্চৰ আৰু প্ৰায় এমাহ আৰু ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীৰ তালিকা ঘোষণা কৰাৰ প্ৰায় এপশেষ পাৰ হ'ল কিন্তু তাৰপিছতো দেখিবলৈ পোৱা গৈছে লখিমপুৰক প্ৰাৰ্থী ঘোষণাক লৈ এই মুহূৰ্তলৈকেও কংগ্ৰেছৰ সিদ্ধান্ত সেই সিদ্ধান্তত উপস্থিত হ'ব নোৱাৰাটোৱে এক প্ৰকাৰ দলটোৰ ক'ব পাৰি যে ব্যৰ্থতা যেন পুনৰবাৰ প্ৰকাশ পাইছে সেই কথা সৃষ্টি দেখিবলৈ পোৱা গৈছে এটাৰ পিছত আনটোকৈ সমষ্টিত যদি আপুনি মন কৰে যে আব্দুল খালেকে টিকট নোপোৱাৰ পিছতেই দেখিবলৈ পোৱা গ'ল পদত্যাগ পত্ৰ দাখিল কৰিছে আৰু সেই একেই আচলতে বাটেৰে বাট বুলিব নেকি ৰাণীন্দ্ৰ বা উদয়শংকৰ হাজৰিকা সেই কথাখিনিও আচলতে দলে মন কৰিছে এই মুহূৰ্তত আৰু যাৰ কাৰণে যি খবৰ বহিঃপ্ৰকাশ ঘটাৰ সম্ভাৱনা এই মুহূৰ্তত প্ৰকট আছে গতিকে তেনে অৱস্থাত দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছে এই মুহূৰ্তত লখিমপুৰৰ আসনৰ প্ৰাৰ্থীগৰাকীৰ তেখেতসকলে নাম ঘোষণা কৰিব পৰা নাই গতিকে শেষ অৱস্থাত এতিয়া সমষ্টিটোত কোনে টিকট পায় সেয়াও হৈ পৰিছে জয়ন্ত লক্ষ্য কংগ্ৰেছে যদি চোৱা হয় বলেন কংগ্ৰেছে বিগত সময়ছোৱাত প্ৰদান বৰুৱা বিজেপিৰ সাংসদ প্ৰদান বৰুৱাক সদায় সমালোচনা কৰি আহিছে নিমাতী কন্যা আখ্যা দি আহিছে নিমাতী কন্যা আখ্যা দিয়ে প্ৰদান বৰুৱাক সংসদত প্ৰদান বৰুৱাৰ মাতেই শুনি পোৱা নাই এনেধৰণৰ বিভিন্ন সমালোচনা কৰি আহিছে কিন্তু তেনেস্থলত লখিমপুৰত এগৰাকী প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ ক্ষেত্ৰত ইমানখিনি সময় লৈছে জোৰপুৰি হাত পাবৰ হ'ল বলেন মাজত এমাহ সময় মাত্ৰ নিৰ্বাচনৰ বাবে কিন্তু এতিয়াও প্ৰাৰ্থীয়ে চূড়ান্ত কৰিব পৰা নাই তেওঁলোকে এটা অতি গুৰুত্বপূৰ্ণ বিষয় এই মুহূৰ্তত কাৰণ 13+1 ফৰ্মুলা তেওঁলোকৰ অসম জাতীয় পৰিষদক এৰি দিয়া হৈছে ডিব্ৰুগড় আৰু বাকী 13টা সমষ্টিত কংগ্ৰেছে প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বুলি ঘোষণা কৰিও লখিমপুৰক লৈ কিন্তু থমকি ৰবলগীয়া হৈছে স্বাভাৱিকতে ক'ব পাৰি যে প্ৰথম খোজতে আচলতে কংগ্ৰেছে পিছ পৰিছে আৰু সেইধৰণে যদি চোৱা হয় যে লখিমপুৰত ইতিমধ্যে প্ৰদান বৰুৱাই কেইবাখনো সভা সমিতি পাতিছে মানুহৰ লগত সাক্ষাৎ কৰিছে নিৰ্বাচনলৈকে আচলতে বিজেপিৰ যি ৰণনীতি সেই ৰণনীতি অনুসৰি লখিমপুৰত তেখেতসকলে সম্পূৰ্ণ সাজু হৈছে কাৰণ সময় চমু চাপিছে কিন্তু তেনে অৱস্থাত দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ প্ৰাৰ্থী এই মুহূৰ্তত দিল্লীত আছে আৰু দিল্লীত থাকি তেখেতসকলে টিকটৰ আশাত এই মুহূৰ্তত সমষ্টিবাসী ৰাইজৰ কিন্তু এই মুহূৰ্তত বুজ লোৱা নাই অৰ্থাৎ এই নিৰ্দিষ্ট কম সময়খিনিৰ ভিতৰত এতিয়া কংগ্ৰেছে কিদৰে ৰাইজৰ মাজত সোমাবলৈ সক্ষম হয় সেয়াও হৈ পৰিব লক্ষণীয় কাৰণ এই মুহূৰ্তত যি সময়ত প্ৰতিটো সমষ্টিত জোৰদাৰ গতিত নিৰ্বাচনী প্ৰচাৰ চলিছে তেনে অৱস্থাত কিন্তু টিকটৰ শংকা টিকটৰ আশংকাতে ব্যস্ত হৈ থাকিব লগা হৈছে দুয়োগৰাকী প্ৰাৰ্থী প্ৰকৃততে সেই দুগৰাকী প্ৰাৰ্থীৰে কোনো টিকট পায় নে নাপায় যদি আচলতে টিকট নাপায় তেতিয়াহ'লে কি ধৰণৰ হ'ব এই সকলোবোৰ দিশ কিন্তু এই মুহূৰ্তত কংগ্ৰেছৰ বিচাৰ্যৰ বিষয় হৈ পৰিছে গতিকে স্বাভাৱিকতে ক'ব পাৰি যে ইতিমধ্যে শাসকীয় পক্ষৰ বহুকেইগৰাকী নেতা মন্ত্ৰীয়ে কটাক্ষ কৰি আহিছে যে কংগ্ৰেছৰ প্ৰাৰ্থীয়ে নাই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আৰু তাৰেই যেন প্ৰতিফলন এতিয়া লখিমপুৰৰ ক্ষেত্ৰত দেখিবলৈ পোৱা হৈছে বলেন ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক